Or Homo Dor Hokor Babe Loehisu Eg Gurutapuna Batri. Kus Rasbonke Luk Hokolar Gurutapuna of Hijuk. Jonojati Coroner Namot Probonsona Kora Hose Teluk, BJP Sorkare Kora, a Probonsona, Kunu Karanote, Hojokora no Hoboli Hunkar, Kus Rasbonke Luk Hokolar, Hobi Hitchenis. Kus Rasbonke Nijo, Rapti no Hole Tibro Hobo Hongra. Gus Rasbonki Hokolok, BJP Sorkare Protalona Korabuli, Obhijuk Uthapito Korise. Jonojati Koronor Namot, Namot Hoa Probonsona, Aru Hojjo Kora Nohobo Buliu Hunkar, Gus Rasbonki Luk Hokolor. Dorongot, Lokhimpurot, E Montepo, Gus Rasbonki Satro Hontar. A গুরুত্বপূর্ণ অভিযোগ উত্থাপিত কৰিছে বিজেপি চৰকাৰৰ বিৰুদ্ধে কুস ৰাজবংশীয় লোকসকলে আৰু কুস ৰাজবংশীয় লোকসকলে অভিযোগ উত্থাপন কৰি কয় যে কুস ৰাজবংশীৰ ন্যায্য প্ৰাপ্তি নহলে তীব্র হ'ব সংগ্ৰাম আৰু জনজাতিকৰণৰ নামত হোৱা প্ৰবঞ্চনা কোনো কাৰণতে সহ্য কৰা নহ'ব বুলিও হুংকাৰ প্ৰদান কৰে কুস ৰাজবংশীয় লোকসকলে আৰু বিজেপি চৰকাৰৰ ওপৰত এক গুৰুত্বপূৰ্ণ অভিযোগ উত্থাপিত কৰে আৰু উত্থাপিত যে তেওঁলোক বিজেপি চৰকাৰে প্ৰতাৰণা কৰিছে দৰঙৰ লক্ষীমপুৰত এই মন্তব্য কুস্ৰাজ পংখী ছাত্ৰসন্থা আৰু তাৰ এই মুহূৰ্তত দৃশ্যাংশ দেখুৱাইছে এক অনুষ্ঠানত ভাগ লৈছিল সকলোৱে আৰু তাৰ পিছতে এই মন্তব্য কুস্ৰাজ পংখী ছাত্ৰসন্থাৰ লোকসকলৰ আৰু কয় এনে ধৰণৰ প্ৰতাৰণা কোনো কাৰণতে সহ্য কৰা নহ'ব ন্যায্য অতি শীঘ্ৰে প্ৰাপ্তি হ'ব লাগিব কুস্ৰাজ পংখী লোকসকলৰ অন্যথা কোনো ধৰণৰ প্ৰতিবাদমূলক কাৰ্যসূচী লোৱাৰ হুংকাৰ প্ৰদান কৰে এই সকল কুস ৰাজবংশীয় লোকে আপোনালোক ধন্যবাদ জনাইছো সকলো কুস ছাত্ৰসন্থাৰ তৰফৰ পৰা আৰু লগতে আজিৰ শপত গ্ৰহণৰ এই পবিত্ৰ খনত আপোনালোক কব বিচাৰিছো আজি যিখন সমিতি শপত গ্ৰহণ কৰিছে অনাগত দিনত কুস ৰাজবংশীৰ দীৰ্ঘদিনীয়া সমস্যা জনজাতিকৰণ আৰু কমতাপুৰ ৰাজ্যৰ দাবী এই দাবী যাতে এই সমিতিখনে সফল রূপায়ণ কৰিব পাৰে আমাক বারে বারে প্ৰতাৰণা কৰি আহিছে ইমান দিন আমাক কংগ্ৰেছ চৰকাৰে প্ৰতাৰণা কৰিছে এবাৰ বিজেপি চৰকাৰে আমাক প্ৰতাৰণা কৰিছে নতুন যিখন বিজেপি চৰকাৰ হৈছিল মাননীয় হেমন্ত বিশ্ব শর্মা ডাঙৰীয়াৰ নেতৃত্বত আমি ভাবিছিলোঁ এবাৰ বিজেপি চৰকাৰে আমাক কুস ৰাজবংশীৰ ইমান দিনে সমস্যা সমাধান কৰিব কিন্তু বাস্তৱ ক্ষেত্ৰ দেখা পালোঁ আজি ভালে কেইমাহে হৈ গ'ল তেওঁলোকে বারে বারে কৈছে যে মন্ত্ৰীগতৰ প্ৰতিবেদন এইটো ফেকাফানা আৰম্ভ কৰিছে আজিৰ সাংবাদিক বন্ধুসকলৰ জৰিয়তে এই চৰকাৰখনক ক'ব বিচাৰিছোঁ আপোনালোকে আৰু ৰাজনৈতিকভাৱে আমাক বারে বারে ব্যৱহাৰ কৰাৰ চেষ্টা নকৰিব আমি আজি সকিয়াই দিব বিচাৰিছোঁ অনাগত দিনত কুস ৰাজবংশীৰ দীৰ্ঘদিনীয়া দাবী জনজাতিকৰণ আৰু পৃথক কমতাপুৰ ৰাজ্যৰ যি দাবী এই দাবীগুলো আমি জংগী আন্দোলন অতি সোনকালে আমি খগনা কৰিম যে বিগত দিনত হোৱা বিভিন্ন ভুল ত্ৰুটিৰ মাজত বহুতা ভাগত বিভক্ত কুস ৰাজবংশী সমাজখনক যে আমি একত্ৰিতকৰণ কৰি আমি আগন্তুক দিনত নববৰ্ষত ইংৰাজী নববৰ্ষত 2022ত যাতে আমি সফল হ'ব পাৰোঁ আমাৰ সংগ্ৰাম যাতে আগুৱাই লৈ যাব পাৰোঁ সেইখিনি আমি ৰাইজৰ ওচৰত আমি আশীৰ্বাদ বিচাৰিছোঁ ৰাইজৰ সহযোগিতা কামনা কৰিছোঁ আৰু বিভিন্ন জাতি জনগোষ্ঠীৰ আমি সহযোগিতা বিচাৰিছোঁ আৰু আমি এই ক্ষেত্ৰত আমি আশা কৰিছোঁ যে বাৰম্বাৰ প্ৰবঞ্চিত যে লাঞ্ছিত প্ৰবঞ্চিত এটা ইতিহাস প্ৰসিদ্ধ অসমৰ বুৰঞ্জীত সদায় অসমৰ বুৰঞ্জীৰ প্ৰতিটো পাঠত কুস ৰাজবংশী সকলৰ গৌৰৱময় উজ্জ্বল পায় প্ৰতিটো অসমৰ প্ৰতিটো সমস্যাৰ লগত কুস ৰাজবংশী সহযোগী কুস ৰাজবংশীসকলে সদায় সহযোগিতা আগবঢ়াইছে অসমৰ প্ৰতিটো আন্দোলন প্ৰতি কুস ৰাজবংশীসকলৰ দায়িত্ব পালন কৰি আহিছে কিন্তু কুস ৰাজবংশীসকলৰ আজি তাৰিখলৈকে তেওঁলোকে এটা সামান্য যে জনজাতিকৰণৰ দাবী উত্থাপন কৰি আহিছিল কিন্তু আজি তাৰিখলৈকে সেইখিনি বাস্তৱ ক্ষেত্ৰত কিন্তু পদক্ষেপ লোৱা দেখা নাপালোঁ প্ৰতিখন চৰকাৰে আমাক কেৱল নিৰ্বাচনী হাতিয়াৰ হিচাপে ব্যৱহাৰ কৰি আমাক কেৱল প্ৰতাৰণাই কৰিলে এতিয়া আমি আজিৰ এই মঞ্চৰ জৰিয়তে আজিৰ এই পবিত্ৰ অনুষ্ঠানৰ জৰিয়তে আমি ইতিহাস প্ৰসিদ্ধ লক্ষীমপুৰৰ এই পুখুৰীৰ পৰাই য'ত কুচজাই খন্দোৱা এই লক্ষীমপুৰ পুখুৰীৰ পৰাই আমি অসম চৰকাৰ ভাৰত চৰকাৰক সুধিব বিচাৰিছোঁ যে আপোনাসবে যে কৈ আছিলে প্ৰতি বছৰে যে কয় যে কুস ৰাজবংশীসকলক ইমান দিনে আপোনালোকে দিয়া কুস ৰাজবংশীসকলক অসমৰ ৰাইজক দিয়া প্ৰতিশ্ৰুতিসমূহ আপোনালোকে পালন কৰিব নকৰে নে আপোনালোকে ৰাজনৈতিক কাৰণতে আপোনালোকে এই ধৰণৰ ভাগ ভাগ কৰি তেওঁলোকে ৰাজনৈতিক আদায় কৰাৰ কৌশল হিচাপে তেওঁলোকে এই ধৰণে আগবাঢ়িছিল যে আপোনালোকে দিবনে নিদিব আমাক ক্লিয়াৰ কওক যে জনজাতিকৰণৰ কাৰণে সকলো প্ৰক্ৰিয়া
সম্পন্ন হওয়ার পিছতো কোচৰাজ বংশী সকল আজি তারিখত বঞ্চিত আর উপেক্ষিত। গতিকে আমি অসমৰ মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মাদেবক কব বিচাৰিছো, আপনাদের জাতি মাটি ভেটির কথা কয়, কোচৰাজ বংশী সকলের জাতি মাটির ভেটির কথা আপনাদের কিয় নকয়, আপনাদের মূল বিষয়ের পর কিয় এরাই আপনাদের এই ধরনের রাজনীতি করেছে, কিন্তু ইতিহাসে আপনাদের কেউ ক্ষমা নকরিব। আমি আগন্তুক দিনত এই কারণে আজি পণ লৈছো জনসাধারণের আগত সাক্ষী করে আমাক কোনো ধরনের আপনাদের কিনা বেচা করার যে আপনাদের যে এই সফল নহব এই কথাখিনি আজি তারিখের কব বিচারিছো। আগন্তুক দিনত আপনাদের যে যিমানে আপনাদের দম্ভ অহংকার যিমানে নকরক, কিন্তু কোচৰাজ বংশী সকলের সমস্যার ক্ষেত্রে যদি আপনাদের দিয়া রাইজের প্রতিশ্রুতি যদি আপনাদের পালন নকরে তেতিয়াহলে আপনাদের কিন্তু কোনে ক্ষমা নকরিব আগন্তুক দিন। আর কোচৰাজ বংশী ছাত্র সন্থায়ও আমি আগন্তুক দিনত সরকারের বিপক্ষে আমি যিকোনো গণতান্ত্রিক আন্দোলন গড়ি তুলিব কারণে আমি বাধ্য হন। ধন্যবাদ।